নমস্কাৰ পোনপ্ৰথমে আপোনালোক সকলোকে অনু একাডেমীলৈ স্বাগতম জনাইছো আৰু আজিৰ গণতন্ত্ৰ দিৱসৰ এই পবিত্ৰ ক্ষণত আপোনালোক সকলোকে আন্তৰিক শুভকামনা জ্ঞাপন কৰিছো আমি আলোচনা কৰি আছিলো ইণ্ডিয়ান পলিটি অৰ্থাৎ ভাৰতীয় ৰাজনীতিৰ কিছুমান গুৰুত্বপূৰ্ণ বিষয়ৰ আলোচনা ইয়াৰ আগতে ইয়াৰ তিনিটা ভিডিঅ' আপলোড কৰা হ'ল আপোনালোকে যদি ইয়াৰ আগৰ ভিডিঅ' কেইটা চোৱা নাই এবাৰ চাই ল'ব যথেষ্ট উপকৃত হ'ব আজি আমি আলোচনা কৰিম ইণ্ডিয়ান পলিটিৰে পাৰ্ট 4 গতিকে পলম নকৰি বলক মূল বিষয়ৰ মাজলৈ আগবাঢ়ো প্ৰথমটো প্ৰশ্ন What was the basis for constituting the Constituent Assembly of India? অৰ্থাৎ ভাৰতৰ সংবিধান সভা গঠনৰ ভিত্তি কি আছিল অপচন এ The Resolution of Indian National Congress অপচন বি The Cabinet Mission Plan 1946 Option C, the Indian Independence Act 1947. Option D, the Resolution of the Provincial State Legislature of the Dominion of India. আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি The Cabinet Mission Plan 1946 হৈছে সংবিধান সভা গঠনৰ মূল ভিত্তি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো দ্বিতীয় প্ৰশ্ন Who preside over the first meeting of the Indian Constituent Assembly? আমি ইয়াৰ আগৰ প্ৰশ্নটোৰ জৰিয়তে গম পালো যে 1946ৰ কেবিনেট মিছন প্লেনৰ ভিত্তিত সংবিধান সভা গঠন কৰা হৈছিল আৰু সেই সংবিধান সভাৰ প্ৰথমখন মিটিঙৰ সভাপতি কোন আছিল অপচন এ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ অপচন বি সচিদানন্দ সিনহা অপচন সি বি.আৰ. আম্বেদকাৰ অপচন ডি এইচ.ভি. কামাত আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি সচিদানন্দ সিনহা আছিলে সংবিধান সভাৰ প্ৰথমখন বৈঠকৰ সভাপতি পিছলৈ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ইলেক্টেড প্ৰেসিডেন্ট হিচাপে নিৰ্বাচিত সভাপতি হিচাপে তেওঁ কাৰ্যভাৰ গ্ৰহণ কৰে কিন্তু প্ৰথম বৈঠকৰ সভাপতি আছিলে সচিদানন্দ সিনহা পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো Who among the following was the advisor to the drafting committee of Constituent Assembly? তলত উল্লেখ কৰা সকলৰ ভিতৰত কোন আছিল সংবিধান সভাৰ খচৰা সমিতিৰ উপদেষ্টা অপচন এ বি শিৱাৰাও অপচন বি বি.আৰ. আম্বেদকাৰ অপচন চি সচিদানন্দ সিনহা অপচন ডি বি.এন. ৰাও আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি বি.এন. ৰাও হৈছে ড্ৰাফটিং কমিটিৰ এডভাইজাৰ অৰ্থাৎ উপদেষ্টা পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো The Constitution of India was completed অৰ্থাৎ ভাৰতীয় সংবিধানখন কেতিয়া সম্পূৰ্ণ কৰা হয় অপচন এ ফেব্ৰুৱাৰী 11 1948 অপচন বি নৱেম্বৰ 26 1949 অপচন চি জানুৱাৰী 26 1950 অপচন ডি none of this আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি 1949 অৰ্থাৎ 1949 চনৰ 26 নৱেম্বৰ তাৰিখে ভাৰতীয় সংবিধানখন ৰচনা কৰি সম্পূৰ্ণ কৰা হয় আৰু এইখিনিতে যদি কেতিয়াবা আমাক প্ৰশ্ন সোধে যে ভাৰতীয় সংবিধানখন ৰচনা কৰোঁতে মুঠ কিমান সময় লাগিছিল তেতিয়া হ'ব 2 বছৰ 11 মাহ 18 দিন 2 year 11 months and 18 days অৰ্থাৎ 2 বছৰ 11 মাহ 18 দিন পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো What can be the maximum number of members of the Lok Sabha? অৰ্থাৎ লোকসভাৰ সদস্যৰ সংখ্যা সৰ্বাধিক কিমান হ'ব পাৰে টোটেল ষ্ট্ৰেন্থটো সুধিছে অপচন এ 545 অপচন বি 550 অপচন চি 552 অপচন ডি 560 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি 550 টোটেল ষ্ট্ৰেন্থ অফ লোকসভা পৰৱৰ্তী প্ৰশ্ন Balwant Rai Mehta, a pioneer of Panchayati Raj and distinguished freedom fighter, was Chief Minister of which state? অৰ্থাৎ পঞ্চায়তী ৰাজৰ অগ্ৰগামী তথা বিশিষ্ট স্বাধীনতা সংগ্ৰামী বলৱন্ত ৰায় মেহতা কোনখন ৰাজ্যৰ মুখ্যমন্ত্ৰী আছিলে অপচন এ মহাৰাষ্ট্ৰ অপচন বি গুজৰাট অপচন চি আন্ধ্ৰ প্ৰদেশ অপচন ডি মধ্য প্ৰদেশ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি বলৱন্ত ৰায় মেহতা তেওঁ গুজৰাটৰ মুখ্যমন্ত্ৰী আছিলে আৰু তেওঁক ফাদাৰ অফ পঞ্চায়তী ৰাজ অৰ্থাৎ পঞ্চায়তী ৰাজৰ পিতৃ হিচাপে জনা যায় পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো
What is the maximum permissible time gap between two sessions of parliament? অৰ্থাৎ সংসদৰ দুটা অধিৱেশনৰ মাজত সৰ্বোচ্চ অনুমোদিত সময়ৰ ব্যৱধান কিমান? অপশ্যন এ 3 months, অপশ্যন বি 6 months, অপশ্যন চি 9 months, অপশ্যন ডি 12 months. 3 মাহ 6 মাহ 9 মাহ 12 মাহ অৰ্থাৎ সংসদৰ দুটা অধিৱেশনৰ মাজত সময়ৰ ব্যৱধান মেক্সিমাম কিমান হ'ব পাৰে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি। 6 মাহৰ ভিতৰত এখন অধিৱেশন হৈ গ'লে আনখন অধিৱেশন 6 মাহৰ ভিতৰত অনুষ্ঠিত হ'ব লাগে। 6 মাহতকৈ বেছি ইয়াৰ ব্যৱধান হ'ব নোৱাৰে। আৰু ইয়াতে আজি আলোচনাটো সামৰিছো। আপোনালোকে কমেণ্ট কৰি জনাবচোন এই আলোচনাৰ জৰিয়তে আপোনালোক উপকৃত হ'ব পাৰিছে নাই। আৰু যদিহে ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি লাইক কৰি দিব। আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।